নমস্কার আপুনি সাবলে আৰম্ভ কৰিছে সুপার ফাস্ট প্রাইম টাইম 100 মই কৃপাঞ্জল প্ৰাসমুখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাতৃৰ চিকিৎসাধীন হৈ আছিল মাতৃ হীৰাবেন মোদীক আহমেদাবাদ হাস্পতালত ভৰ্তি কৰোৱা হৈছে হঠাৎ অসুস্থ হৈ পৰিছিল 99 বছৰীয়া বৰ্ষীয়ান প্ৰধানমন্ত্ৰী মোদীৰ মাতৃগৰাকী অসুস্থ মাতৃৰ খবৰ লবলৈ আহমেদাবাদত উপস্থিত হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কটকটীয়া নিৰাপত্তাৰ মাজত আহমেদাবাদত হাস্পতালত উপস্থিত হৈ মাতৃৰ স্বাস্থ্যৰ খবৰ ললে প্ৰধানমন্ত্ৰীগৰাকীয়ে ভারত বাংলাদেশ সীমান্তত অসম আরক্ষীর গুলি চালনা গরু চুরির লক্ষ্যে ভারতত প্রবেশ করা চারি বাংলাদেশী দুষ্কৃতিকারীল গুলি চালনা নীলাম বজার থানার অন্তর্গত বলিয়া বস্তিত সংঘটিত হয়েছে গুলি চালনার ঘটনা যোরহাটর পিছত এইবার ডিব্রুগড়ের ডিব্রুজানত নাহর ফুটুকির আতঙ্ক নাহর ফুটুকির আক্রমণত আহত হয়েছে মিন্টু নামৰ এজন লোক অঞ্চলটোর মকিবুর রহমান নামৰ এজনের ঘরত সোমাল নাহর ফুটুকিট রাজ্যত এপিডিসিএলে কুপনে বৃদ্ধি করেছে বিদ্যুতের মাচুল প্রতি ইউনিটত 30 পয়সাক বৃদ্ধি হয়েছে ডিসেম্বর রাইজে দিব লাগিব বর্ধিত মাচুল 9 ডিসেম্বর এপিডিসিএলে কুপনে প্রকাশ করেছে জাননী 1250 টাকা অরুণোদয় দি প্রতিটি সামগ্রীর দাম বৃদ্ধি করেছে ধনীক ধনী করা আর দুখিয়াক দুখিয়া করা সরকার এখন বিশ্বর ভিতর 100 খন দুখিয়া দেশের শীর্ষত আছে ভারত বিদ্যুৎ মাচুল বৃদ্ধি করা সন্দর্ভত এইদরে সরকারক কটাক্ষ এপিসিসির সভাপতি ভূপেন বরাগ এইখন সরকারে ডিঙিত চেপি খাইছে লুটিপুটি খোৱা সরকার এখন বহু বস্তুর মূল্য বৃদ্ধি হয়ে আছে হয়ে থাকিব বিদ্যুতের মাচুল বৃদ্ধি সন্দর্ভত সরকারক এইদরে কটাক্ষ কংগ্রেসের নেত্রী মীরা বরঠাকুর বিদ্যুৎ মাচুল বৃদ্ধি করা সিদ্ধান্তর বিরুদ্ধে সরব হয়েছে দল সংগঠন শিবসাগরত জাতীয় সংগ্রামী সেনা অসমৰ কেন্দ্রীয় সভাপতি চিতু বৰুৱাৰ প্রতিক্রিয়া সর্বসাধারণর রাইজর মূরত পুনের মাধমার সোধাইছে সরকারে বুধবারে কংগ্রেসের 138 সংখ্যক প্রতিষ্ঠা দিবস পালন দেশজুড়ি কংগ্রেস কর্মীর প্রতিষ্ঠা দিবস পালন দিল্লির AICCর মুখ্য কার্যালয়ত প্রতিষ্ঠা দিবসের বিশেষ আয়োজন গুয়াহাটির রাজীব ভবনতো প্রতিষ্ঠা দিবসের বিশেষ কার্যসূচী অনুষ্ঠিত করা হয় শীঘ্রে গুয়াহাটিত চলিব উচ্ছেদ অভিযান অবৈধ ঘর দোকান পোহারত চলিব অভিযান নদী যান দখল করে থাকা স্থানতো হব উচ্ছেদ কৃত্রিম বানর গুয়াহাটীবাসীক দোষারোপ মন্ত্রী অশোক সিংহলর রুক্মিণী গাঁত বাঢ়নী নদী পরিদর্শন করলে মন্ত্রীগুলো গুৱাহাটীক কৃত্রিম বানমুক্ত করার কেবাটাও প্রকল্প লওয়া হয়েছে বাঢ়নী নদী নিষ্কাশন করা হব লক্ষ্মীযান নিষ্কাশন করা হব ভরলু গার্ডওয়াল নির্মাণের প্রকল্প লওয়া হয়েছে সুপার সাকার চলাবলৈ পুনের আহমেদাবাদের লোক অনা হব এই প্রকল্পের জড়িয়ে বানমুক্ত গুৱাহাটী হবনে নাই সেই কথা কিন্তু এটাও না জানে মন্ত্রী কংগ্রেসে ভারত জোড়ো করে লাভ নাই হাত জোড় করে ক্ষমা খোঁজা যাত্রা করক কারণ কংগ্রেসে শাসনত থাকা সময়ত মানুষক মাটির অধিকার দিয়া নাছিল কংগ্রেসক এই কটাক্ষ ডক্টর পরমানন্দ রাজবংশীর 25 বছর অতিক্রম করলে NSCN IMRে ভারত সরকারের চুক্তি আজিও উলওয়া নাই সমাধানের পথ ঠিক তেনেদরে আলফা স্বাধীনের মুরব্বী পরেশ বরুয়ারেও ভারত সরকারের সঙ্গে আলোচনার টেবিলত বহিব বলে হয়েছিল বহু জল্পনা কল্পনা এতিয়াও আলোচনালয় অহা নাই পরেশ বরুয়া পশ্চিম কার্বি আংলং জেলার ডঙ্কামোকামত মুক্রকাণ্ডর রাজহুয়া সাক্ষ্য গ্রহণ সরকারে গঠন করে দিয়া অবসরপ্রাপ্ত ন্যায়াধীশ রুমি কুমারী ফুকনের এজনীয়া তদন্তকারী কমিটির ওসর সাক্ষ্য প্রদান বন বিভাগ আরক্ষী আর বিভিন্ন দল সংগঠনের নেতৃত্বর সমষ্টি পুনর্নির্ধারণ সম্পর্কত অসম বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আর UPPLর বিধায়ক লরেন্স ইসলারির প্রতিক্রিয়া দল সংগঠনের উজড় আপত্তিও গ্রহণ করব সকল চাই চিতিহে চূড়ান্ত সিদ্ধান্ত গ্রহণ করব নির্বাচন আয়োগে যোরহাট জেলাত না থাকিব মরিয়নি আর তিয়ক বিধানসভা সমষ্টি নতুন সমষ্টির নির্বাচন অবতীর্ণ হবলৈ বহু পূর্বরে প্রায় সাজু বলে মন্তব্য বিধায়ক রূপজ্যোতি কর্মীর সমষ্টি পুনর্নির্ধারণক লৈ সন্তুষ্টি প্রকাশ করেছে বিধায়ক কর্মীয়ে সর্বদলীয় বৈঠকত লওয়া সিদ্ধান্তর পাছত হঠাৎ সমষ্টি পুনর্নির্ধারণ কিয় ফলত রাইজর মাজত সমস্যাহে হব আসন না বাড়িলে ইয়ার কোনো অর্থ নাই হলে 2011 চনের লোকপিয়লর ভিত্তিত হব লাগে বলে প্রতিক্রিয়া আব্দুল খালেকর প্রতিটি ক্রিয়ারে প্রতিক্রিয়া থাকে ইয়ারপর কারোবার লাভ হব কিন্তু রাজ্যর কোনো লাভ নহয় ছয় জনগোষ্ঠীর জনজাতিকরণের পাছত হব লাগিছিল তেওঁলোকে সংরক্ষণ নাপায় সংরক্ষণের বাহিরত থাকিব ছয় জনগোষ্ঠী সরকারের ইচ্ছাতে এয়া হয়েছে জনগণের দৃষ্টি মৌলিক সমস্যার আঁতরাবলৈ এই সিদ্ধান্ত লৈছে 2007ত সকল দলে বিরোধিতা করেছিল মুখ্যমন্ত্রীয় রাজ্যত উত্তাল পরিবেশ সৃষ্টি করবলৈ এই কাম করাইছে যদি এই হয় সেই মতে আমি কাম করব লাগিব বলে প্রতিক্রিয়া আব্দুল খালেকর সমষ্টি পুনর্নির্ধারণক আদরণি আমিনুল ইসলামর কিন্তু 24 আর 26 লগ লাগি একেলগে করব লাগে সমষ্টির সংখ্যা বড়াব লাগে বিজেপিয়ে নিজের সুবিধা মতে করবলে চেষ্টা করবই কিন্তু সাংবিধানিক প্রক্রিয়ার মাজেহে করব লাগিব NRC আর ডিলিমিটেশনক লৈ সম্পূর্ণ দুটা পৃথক বিষয় বলে কলে ডিলিমিটেশন হল সমষ্টিসমূহর খেলিমেলি দূর হওয়ার 2001ের লোকপিয়লর ভিত্তিত খসড়া প্রস্তুত হয়েছিল সাংসদ আব্দুল খালেকে কিয় বিরোধিতা করেছে বুঝি পোৱা নাই বলে মন্তব্য করেছে হেমাঙ্গ ঠাকুরিয়ায় সমষ্টি পুনর্নির্ধারণ প্রক্রিয়াক লৈ এবসুর কেন্দ্রীয় উপসভাপতি খৌরমদাও ওয়ারির প্রতিক্রিয়া কোকরাঝাড়ের প্রাক্তন সাংসদ সানসুমা থুঙ্গুর বৈশুমাথারিয়েও প্রতিক্রিয়া ব্যক্ত করেছে
জনজাতি সকলৰ বাবে বিটিআৰত অধিক সংখ্যক আসন সংৰক্ষণৰ দাবী তুলিছে তিনিটা সমষ্টিৰ বিধায়ক হ'ব ৰকিবুল হোসেন সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত এই প্ৰতিক্ৰিয়া ৰকিবুল হোসেনৰ কলিয়াবৰ বৰহমপুৰ আৰু ৰূপহী তিনিটা সমষ্টি থাকিব ৰকিবুলৰ দখলত সামপ্ৰিম সমষ্টিৰ বিলুপ্তি সন্দৰ্ভত কোনো আপত্তি নাই ৰকিবুলৰ মহানগৰীৰ স্পা আৰু বিউটি পাৰ্লাৰত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান অনৈতিক কাম কাজ চলা কেইবাখনো স্পা আৰু বিউটি পাৰ্লাৰত চলিল অভিযান অভিযানত চাৰি মহিলাসহ দুই যুৱকক গ্ৰেপ্তাৰ পাণবজাৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে আটাইকেইটা অভিযুক্তক নাজিৰাত ভকতে প্ৰাণ ললে সতীৰ্থ ভকতৰ ডেকা সত্ৰাধিকাৰৰ কুঠাৰৰ ঘাপত নিহত জয়নাথ বৰা শিৱসাগৰ অসামৰিক চিকিৎসালয়ত মৃত্যু হৈছে সত্ৰাধিকাৰৰ নাজিৰাৰ চকীমুখৰ নিৰ্মলীয়া গাঁৱৰ দুৰামাৰীত সত্ৰত এই হত্যাকাণ্ড বিশ্বনাথত গঁড় চিকাৰীয়ে ব্যৱহাৰ কৰা ৰাইফল উদ্ধাৰ গঁড় চিকাৰী আব্দুল মতিনে দিয়া তথ্যৰ ভিত্তিত উদ্ধাৰ হৈছে ৰাইফলটো চতিয়াৰ এক নং আদা ভেটিত বস্তা ভৰাই পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে ৰাইফলটো কামপুৰত নিচাজাতীয় দ্ৰব্য খুৱাই দুই প্ৰবঞ্চকে লুটিলে সোণ ৰূপৰ গহনা দিন দুপৰতে কনকলতা বৰা নামৰ মহিলাগৰাকীৰ পৰা প্ৰবঞ্চকে লুটিলে প্ৰায় 5 লাখ টকাৰ সোণৰ আ অলংকাৰ তেজপুৰ কলিয়াভোমোৰা দলঙত চুৰি গৰু ভৰ্তি বিলাসী বাহন জব্দ মহিন্দ্ৰা এক্স ইউ ভি বাহনত উদ্ধাৰ হৈছে চাৰিটাকৈ চৰাং গৰু বাহনসহ আছিবুল হুছেইন আৰু মজিদুল হকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বোকাজানত বাৰ্মিজ চুপাৰী জব্দ বোকাজানৰ বিলাতী মাটি কাৰখানাৰ ভিতৰত আৰক্ষীয়ে এখন ট্ৰাকৰ পৰা উদ্ধাৰ কৰিছে 15 বস্তা বাৰ্মিজ চুপাৰী চিমেণ্টৰ তলত লুকুৱাই আনিছিল বাৰ্মিজ চুপাৰীখিনি প্ৰাগজ্যোতিষপুৰ আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে 8খনকৈ চুৰি মটৰচাইকেল নুনমাটি সংমণ্ডলৰ এচিপি নীলোৎপল ডেকাৰ নেতৃত্বত চন্দ্ৰপুৰ অঞ্চলৰ চৰচাপৰিত অভিযান চলাই জব্দ কৰা হৈছে মটৰচাইকেলকেইখন ঢেকিয়াজুলিৰ গাধাজুলিত মীনা বজাৰৰ নামত মুকলিকৈ চলিছে জুৱা ঢেকিয়াজুলিৰ আশুকৰ্মীয়ে এ ডি জি পি জি পি সিঙক টুইটযোগে বিষয়টো অৱগত কৰাত ঢেকিয়াজুলি আৰক্ষীয়ে জুৱাৰ ঘাটিটো উৎখাত কৰাৰ লগতে 5 জুৱাৰীকো আটক কৰিছে হাজু ভেলকৰ সস্তাৰ ঘাটত সুলভ মূল্যৰ দোকানত মহিলা গ্ৰাহকক ঘুচিয়াই নাক ভাঙিলে এজেণ্টে ৰহিমা খাতুন নামৰ মহিলাগৰাকীক প্ৰাপ্যতকৈ কম চাউল দিয়াত আপত্তি দৰ্শোৱাত এজেণ্ট ছলমান খানে মহিলাগৰাকীক প্ৰহাৰ কৰি আহত কৰে ডিগবৈৰ মিছন পাৰাত নিৰ্মীয়মান অট্টালিকাৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যু মৃত শ্ৰমিকজন গোপী দেৱনাথ নামৰ লোকজনে অট্টালিকাটোত কাম কৰি থকাৰ অৱস্থাত বাগৰি পৰি মৃত্যু হয় মদ্যপান কৰি গাড়ী চলোৱাসকলৰ বিৰুদ্ধে হয়লাকান্দিত অভিযান তালাচীৰ সময়ত পলায়নৰ চেষ্টা কৰা এখন অট' ভয়ংকৰ দুৰ্ঘটনাৰ পৰা প্ৰথমপি ৰক্ষা পৰে যাত্ৰীসহ তীব্ৰ বেগেৰে পলায়ন কৰিছিল অট'খনে লংকা লামডিং সংযোগী 27নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা বামুণগাঁৱত পথ সংঘটিত পথ দুৰ্ঘটনাত থিতাত নিহত হৈছে এজন চাৰিচকীয়া বাহনৰ খুন্দাত নিহত হৈছে লোকজন তেওঁৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ হোৱা নাই ডিবৰ মস্কৰাত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰিল ব্ৰইলাৰ ভৰ্তি বলেৰ' পিকআপ শিৱসাগৰৰ পৰা ডিব্ৰুগড় অভিমুখী আছিল ব্ৰইলাৰ ভৰ্তি বলেৰ' পিকআপখন কামপুৰৰ ৰজাগাঁও বৰপানী বাগানত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত এজন বাইক আৰোহীৰ মৃত্যু আহত দুজনকৈ বাইক আৰোহী ডিমৌটোৰ ট্ৰাক চালকৰ আকস্মিক মৃত্যু হৈছে ট্ৰাকত শুই থকা অৱস্থাতে মৃত্যু হৈছে চালক ভূপেশ্বৰ সিঙৰ বৰ্তমান ভূপেশ্বৰ সিঙৰ মৃতদেহ ডিমৌ আৰক্ষীয়ে উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে শোণিতপুৰৰ ঢেকিয়াজুলি আৰু বৰচলা বিধানসভা সমষ্টিত বিধানসভাৰ ৰাজহুৱা হিচাপ নিৰীক্ষণ সমিতি 10জনীয়া বিধায়ক সজাতি দলে চৰকাৰী আঁচনিৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লয় হাড় কপোৱা জাৰত কপিছে উজনিবাসী মৰাণ লেকাই আদি অঞ্চলত শিলাবৃষ্টিৰ পাছত শীতৰ প্ৰকোপত ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা ডিব্ৰুগড়ৰ পথৰ কাষে কাষে চুকে কোণে জুইৰ উত্তাপ লৈ শীত পৰিত্ৰাণৰ চেষ্টা চলাইছে ৰাইজে প্ৰবল শিলাবৃষ্টিৰ ফলত মৰাণৰ বিভিন্ন স্থানত অবৰ্ণনীয় পৰিস্থিতি কৃষকৰ মাজত হাহাকাৰ অৱস্থা কাৱৈমাৰীত ক্ষতিগ্ৰস্ত 420টা পৰিয়ালে পোৱা নাই জিলা প্ৰশাসনৰ কোনো সাহায্য সোণাৰীত হাড় কপোৱা জাৰত এগৰাকী মহিলাৰ মৃত্যু হৈছে সোণাৰীৰ টাউকাক নদীত থকা দলঙৰ সমীপত দীৰ্ঘদিন ধৰি বাস কৰি অহা মহিলাগৰাকী বুধবাৰে পুৱাৰ ভাগত মৃত্যু হয় মৃত মহিলাগৰাকীৰ পৰিচয় এতিয়ালৈকে লাভ কৰা নাই এমাহ উকলি যোৱাৰ পাছতো ৰাজহুৱা নহ'ল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ব্ৰেকিং কাণ্ডৰ তদন্তৰ প্ৰতিবেদন ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই তদন্ত সমিতিৰ প্ৰতিবেদন ৰাজহুৱা নকৰাত ক্ষোভিত হৈ পৰিছে বিশ্ববিদ্যালয়ৰ আছুগোট বিটিচিৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰী হৈছে নিৰুদ্দেশ মহিলাৰীক বিচাৰি আনি এটা সাক্ষাৎকাৰ ল'বলৈ সাংবাদিকক দায়িত্ব দিছে প্ৰমোদ বৰুৱাই এই দায়িত্ব প্ৰদান কৰিছে মহিলাৰীক বিচাৰিবলৈ সাংবাদিকক গাড়ী দিব বুলিও তেওঁ প্ৰকাশ কৰিছে যোৰাবাটৰ 10 মাইলত পুৱতি নিশা ঘটিল অঘটন দুৰ্গা পৌৰেল নামৰ লোকজনৰ ঘৰৰ মুধচত ওপৰত পৰিল পাহাৰৰ পৰা খৰি খহা এটা প্ৰকাণ্ড শিল গতমুখে প্ৰাণ ৰক্ষা পৰিছে এগৰাকী মহিলাসহ 3জন লোক মেঘালয়ত অবৈধভাৱে পাহাৰৰ খননৰ বাবে সংঘটিত হৈছে এইটো ঘটনা
Moran Rajasokor, Dukan Count, or Tokotatik Porialog, Bumipota, Prodan Montri Bimal Borar, Tinkan Homoster, Balijan Bongo, Aru, Sorai Habi Missing Gar, Pri Ponsasta Porialog, Prodan Korahose, Matir Potta. মহানগৰীৰ উৰণীয়া খেতু নিৰ্মাণ কাৰ্যত এটাৰ পাছত আনটো অঘটন সংঘটিত হৈছে এবাৰ মালিগাঁও উৰণীয়া খেতু নিৰ্মাণৰ সামগ্ৰী খহি পৰি আহত হৈছে চালক সহ যাত্ৰী আঘাতপ্ৰাপ্ত লোকে এজাহাৰ দাখিল কৰিছে থানাত বিকল্প পথৰ ব্যৱস্থা কৰাৰ দাবী তুলিছে হাতিগাঁও সারিয়ালেত হদ অসম গৰিয়া মৰিয়া দেখি জাতীয় পৰিষদৰ প্ৰতিবাদ 22 ডিসেম্বৰত সংগঠনৰ কেন্দ্ৰীয় সভাপতি শাহ নৱাজ হুছেইনক ধুবুৰী ন্যায়ালয়ৰ সন্মুখত ভূ মাফিয়া আক্ৰমণ কৰিছিল ভোজৰ যমুনা মুখত অভাৰলোড ডাম্পাৰৰ দৌৰাত্ম Damparo Doratmore Birudhar Rajpathalai Urai Ahil Khatadik Purukh Mohila Hudirgha 50 Bosor Pasot Raije Love Korisil Eta Pot Ukto Pot To Assam Bali Mafiyai Biddhosto Kori Pelowar Obhijog Gualparar Lokhipuror Kholisa Vitat Dekhi Khilonjiyar Protibad Kholisa Vita Ustotor Madhyamikor SMDC-r Mia Sobhapotik Batilor David ei Protibad Dekhi Jonogosthiyo Monsoy Uliale ei Protibadi Homodol Congress of Punor Akraman Bhavesh Kolitar Ajir Tarikhot Congress Dol Nosole Congress Dol Etia Duitokia Notot Porinoto Hose Duitokia Not Etia Bozarot Nosole Rongiat E Montebo Kuris and Bhavesh Kolitai Okil Gogoiko Homalosana Kurikoi Okile Nemane Kunu Ain Kano Gopuror Ehokon Bisonazuk to Homoric Sikit Salat Nice Sikitso Sikit Sokor of Habot Bina Sikit Sai Ubotitabokia Hose Ruki Yarupuru Blood Bank City Scan or Bibostan of what Homoshat Purison Sabaki গহপুৰৰ ব্ৰজস্বক্ৰ বিখয়াৰ কাৰ্যালয়ত এসপ্তাহে ইন্টাৰনেট সেৱা বিকল ফলত মিশন বকুন্ধৰা কামৰ লগত মাটিবাৰীৰ কামকাজ স্তব্ধ হৈ পৰাত সমস্যাত পৰিছে অঞ্চলবাসী ছয়গাঁও খালিদল প্ৰাথমিক বিদ্যালয়ত মুকলি আকাশৰ তলত বহি শিক্ষা গ্ৰহণ কৰিবলগা হৈছে ছাত্ৰ-ছাত্ৰীয়ে ছাত্ৰ-ছাত্ৰীৰ অনুপাতে বিদ্যালয়খনত নাই শিক্ষক শ্ৰেণীকোঠা নিৰ্মাণ আৰু পৰ্যাপ্ত শিক্ষক নিযুক্তিৰ দাবী তুলিছে ৰাইজে কামৰূপ তামুলপুৰ সীমান্তত ৰেল দলংৰে বিপদ সংকুল যাতায়াত কৰিছে ৰাইজে Rongia Sirakundit Bikolpo Potor of Habot Raja Jatayat Kurisar Vail Dolongor Uporete Ekon Pot Dolong Nirmandor Davitulisar Vaije Rongapurat Onamoy Hosagar Nirmanot Kelenkari Obhijog Janaswasthyo Karikori Bibhage Nirman Kora Hosagar Habi Jongkolore Aguri Dhorise Nirmanor Adhate Hamora Hosagar Bibohar Koribo Pora Nai Bohu Poriyale Bishwanathor Gelapukurit Dak Bibhagor Kormosarir Moy Motalir Obhijog Police Moni Gaur, Ward Member Mina Urangor Namot, Mukamontri Kaljalar Pro, Oha Potra Utarhoi, Jabor Domot. Yarupuri Adhar Card, Insurance or Notipotra, Jabor Domot Utarhose. Hotel Usoki Kito Buhila, Sipra Devnath Sokraborti, Biotikram Thorbi Podokep. Bengaluru, IT Vivagot Kuritoka Sakuri Tiakuri, Otatunik Athenian Saloon, Aru Hondur Just or Saprokikon Academy Mukurikuris at a Kate. Nogao Sohor, Homipoverti, Mohkulit, Bedokal Kari Kobolor from Muktokora Hose of Ponsas Bikapome. সন্দেহযুক্ত নাগরিকে দখল কৰি ৰখা ভূমি চৰকাৰে নহয় একাংশ যুৱকে বেদখল মুক্ত কৰিছে উক্ত ভূমিত কৃষি কৰ্মৰে স্বাবলম্বী হৈছে ডিফলো কৃষি পামৰ যুৱকসকল কোভিডৰ হৈছে মোকাবিলা কৰিবলৈ সাজু হৈছে ধেমাজি জিলা স্বাস্থ্য বিভাগ মকড্ৰিল অনুষ্ঠিত কৰি যাৱতীয় সকলো ব্যৱস্থাৰ বাবে সাজু বুলি জনায়ছে স্বাস্থ্য বিভাগে উলিয়াবৰৰ সুলগত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে বিখাল সদভাৱনা সন্মিলন বিশ্ববিখ্যাত আধ্যাত্মিক গুৰু সতপাল দেৱ মহাৰাজৰ উপস্থিতিত অনুষ্ঠিত হৈছে এই সন্মিলন মানবুত্থান সেৱা সমিতি উত্তৰ পূৰ্বাঞ্চলৰ পৰ্যন্তত আয়োজন কৰা হৈছে সন্মিলনৰ গহৰ বিভিন্ন অঞ্চলত বন্ধ হস্তীৰ উপদ্ৰৱ তপত কৰাই জাকৰুৱা দেউবালি দক্ষিণ পেটবৰা বালিগাঁও উদৰভেটি কজলাজান আদি অঞ্চলত বিগত 15 দিন ধৰি অব্যাহত আছে বন্ধ হস্তীৰ উপদ্ৰৱ বন বিভাগে গুৰুত্ব নিদিয়াৰ অভিযোগ ডিব্ৰুগড়ৰ সহৰী কটাৰ পলাশ দাসে খুচুৰা পইচা সঞ্চয় কৰি ক্ৰয় কৰিছে মটৰচাইকেল এটকা দুটকাকৈ সঞ্চয় কৰি যুৱকজনে নন্দন বাজার সৰমত জমা দিছে 35000 টকা উক্ত টকা জমা দি ক্ৰয় কৰিছে 95000 টকা এখন বাইক বিজনেত গৰুৰ লগত আহি বনৰিয়া হাতি পোৱালি খমাল ৰান্ধনি কৰত সিৰাং জিলাৰ ভাৰত ভূটান সীমান্তৰ খুকৰাজৰৰ প্ৰাণেশ্বৰী নাৰ্জাৰীৰ ঘৰত কোনো নথকা অৱস্থাত সন্ধিয়া ঘৰৰ ভিতৰত সোমাই হাতি পোৱালিটো বনকৰ্মীয়ে উদ্ধাৰ কৰি নিয়ে পোৱালিটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলত সঘনাই বাঘ দেখাৰ সৌভাগ্য হৈছে এটা পৰ্যটকৰ দুপৰীয়া ৰদত বালিৰ ওপৰত বিভিন্ন ভংগীমাৰে বাঘে জিৰণি লোৱাৰ দৃশ্য হেপা পলুৱাই উপভোগ কৰিছে দেখি বিদেশী পৰ্যটকে ভূটানৰ ৰখাল কমলাৰে ভৰি পৰিছে সীমান্তৰ বজাৰ তামুলপুৰৰ দৰঙা মেলাৰ পৰা ৰপ্তানি হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ ৰখাল কমলা ক্ৰয় কৰিবলৈ ভিৰ বাঢ়িছে এটা গ্ৰাহকৰ পৱনদীপ ব্ৰজনৰ সংগীতানুষ্ঠানে মুহিছে দৰ্শকক দিচাং ব্ৰহ্মপুত্ৰ মহোৎসৱত ইণ্ডিয়ান আইডল ছিজন 12ৰ বিজেতা পৱনদীপ ব্ৰজন দিচাং ব্ৰহ্মপুত্ৰ মহোৎসৱৰ দ্বিতীয় দিনৰ সাংস্কৃতিক অনুষ্ঠানত সংগীতানুষ্ঠান পৰিৱেশন কৰে পৱনে
জামুগুৰিৰ গুড গাইডেন্স একাডেমি বিদ্যালয়ৰ ষষ্ঠ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস পালন বুধবাৰে প্ৰতিষ্ঠা দিৱস উপলক্ষে বিদ্যালয়খনৰ ছাত্ৰ-ছাত্ৰীসকলে অংশগ্ৰহণ কৰিলে এক বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা 2022 বৰ্ষৰ বিদায়ৰ প্ৰাক্ষণত দেশি বিদেশী পৰ্যটকে ভৰি পৰিছে এতিয়া ঐতিহাসিক ৰংঘৰ তলাতল ঘৰ ভিৰ কৰিছেহি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা স্কুল কলেজৰ ছাত্ৰ-ছাত্ৰীয়েও ঐতিহাসিক কীৰ্তিচিহ্নসমূহ সঠিককৈ সংৰক্ষণৰ দাবী জনাইছে বিভিন্নজনে তৃতীয় বার্ষিক নাজিরাতিং তামুলী পর্যটন উৎসব 2023-র ব্যাপক প্রস্তুতি চলছে উৎসবত অংশ লব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর হারক্রম জুবিন গার্গে তিনিচুকীয়া জেলার এক আগশারী পর্যটনস্থলী হিসাবে এই নাজিরাতিং তামুলী পর্যটন মহোৎসবক জানা যায় বাক্সার টুপুলিয়াত লেব্রা দুগ্ধ সমবায় সমিতির আধারশিলা স্থাপন এই দুগ্ধ সমবায় সমিতির আধারশিলা স্থাপন করে বিটিসির মুখ্য কার্যবাহী সদস্য প্রমোদ বড়ুয়ে গোলাঘাটত অসম চাহ জনজাতি ছাত্র সন্থার মহারজত জয়ন্তী পালন গোলাঘাট সমন্বয় ক্ষেত্রৰ পৰা নগৰৰ মাজমজিয়াত আটচাই উলিয়াই এক বিশাল সাংস্কৃতিক শোভাযাত্ৰা হোজাইৰ মৰ্কজুল মা আৰিফ একাডেমীৰ ৰূপালী জয়ন্তী বুধবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ ৰূপালী জয়ন্তী অনুষ্ঠান আজমল পৰিয়ালে স্থাপন কৰা শিক্ষানুষ্ঠানখনে ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিয়াত আয়োজন কৰা হৈছে বিশাল অনুষ্ঠানত ধেমাজিৰ বৰদলনি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰজত জয়ন্তী বৰ্ষ 75 বছৰত ভৰি দিয়া বিদ্যালয়খনে তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছে মহাৰজত জয়ন্তীৰ সামৰণি অনুষ্ঠান ভাৰতীয় ষ্টেট বেংক গোলাঘাট শাখাৰ প্ৰধানমন্ত্ৰী জীৱন যোজনা বীমা যোজনাৰ চেক বিতৰণ কৰা হৈছে চেনিমাই বৰা আৰু ৰাজু গগৈ নামৰ হিতাধিকাৰী দুজনক দিছে 2 লাখকৈ টকাৰ চেক অনুষ্ঠানত জিলা উপায়ুক্তকে ধৰি কেইবাগৰাকীও এছ বি আইৰ বিষয়া উপস্থিত থাকে গুৱাহাটী প্ৰেছ ক্লাবত অসম ৰিয়েল ইষ্টেট চমুকৈ এৰিডাৰ সংবাদমেল 2023 বৰ্ষৰ 2 মাৰ্চৰ পৰা 5 মাৰ্চলৈ 4 দিনাকৈ অনুষ্ঠিত হ'ব এই এক্সপো গুৱাহাটী পল্টন বজাৰ 80 অপ্সৰাত আয়োজন কৰা হৈছে এই এক্সপো মহানগৰীৰ চানমাৰীস্থিত অসম অভিযান প্ৰতিষ্ঠান খেলপথাৰত অনুষ্ঠিত হ'ব গ্ৰন্থমেলা 29 ডিচেম্বৰৰ পৰা 12 দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ব এই গ্ৰন্থমেলা বৰপেটা সাহিত্য সভাৰ 104 সংখ্যক বাৰ্ষিক অধিৱেশন সভাপতি ডঃ বাবুল চন্দ্ৰ দাসৰ সভাপতিত্বত অনুষ্ঠিত হয় মুকলি সভা এই সভাতে বাৰ্ষিক মুখপত্ৰ বৰপাত উন্মোচন কৰা হয় মঙলবাৰে দিছপুৰ প্ৰেছ ক্লাবত পল্লৱী নেওগ বৰাৰ গ্ৰন্থ উন্মোচন সপোনৰ ঠিকনা বিচাৰি কিশলয় নামৰ গ্ৰন্থ উন্মোচন কৰা হয় গ্ৰন্থ উন্মোচন কৰে অনুবাদ সাহিত্যিক বিপুল দেউৰী আৰু অৱসৰপ্ৰাপ্ত অতিৰিক্ত সঞ্চালক প্ৰফুল্ল কুমাৰ শইকীয়া বুধবাৰে লেখিকা ইভা শইকীয়া দত্ত ভূঞাৰ 3খনকৈ গ্ৰন্থ উন্মোচন চন্দ্ৰপ্ৰকাশ গুৱাহাটীৰ দ্বাৰা প্ৰকাশিত কবিতা চিয়াহীৰে নানাৰঙী কাহিনীৰ সাধু লাহে লাহে তুমি মোৰ হোৱা না ইতিহাসৰ মজিয়াত কবিতাৰ পুলনি নামৰ গ্ৰন্থকেইখন উন্মোচন কৰা হয় বোকাখাটৰ সাংবাদিক সঞ্জীৱ হাজৰিকা ব্যস্ত কৃষি কৰ্মত সৰিয়হ আলু মটৰ ৰঙালাও বেঙেনা কেৰালা আদিৰ খেতিৰে স্বাৱলম্বী হৈছে এতিয়া সঞ্জীৱ হাজৰিকা মঙলদৈৰ মোৱামাৰীৰ চেৰেং চাপৰিত বনভোজ দলৰ ভিৰ ভৈৰৱকুণ্ডৰ সুন্দৰ পৰিৱেশৰ মাজত তৃপ্তিৰে এসাজ খাই আনন্দ উপভোগ কৰিছে এতিয়া বনভোজ দলসমূহে গীত গায় নাচি আনন্দ কৰি আদৰণি জনাব ইংৰাজী নতুন বছৰটোক ডিব্ৰুগড়ত চলমান খানৰ দ্বিতীয় ভাৰ্চন ইৰ্ছাদ সুতাৰীয়ে উদযাপন কৰিলে দবাং খানৰ উপজাতে ডিব্ৰুগড়ৰ এজন চিকিৎসকৰ নিমন্ত্ৰণ ৰক্ষা কৰি চিকিৎসকগৰাকীৰ ভাতৃৰ বিয়াত ইৰ্ছাদ সুতাৰীয়ে পৰিৱেশন কৰিলে অনুষ্ঠান বুধবাৰৰ পৰাই আৰম্ভ হ'ল প্ৰসন্ন নাৰায়ণ চৌধুৰী সদৌ অসম একাংকিকা নাচ প্ৰতিযোগিতা নলবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত 33 সংখ্যক প্ৰসন্ন নাৰায়ণ চৌধুৰী একাংকিকা নাচ প্ৰতিযোগিতাত 21টা দলে অংশগ্ৰহণ কৰে বিশ্বনাথ চাৰিআলিত ৰংমন সংঘৰ উদ্যোগত দুদিনীয়াকৈ নৈশ প্ৰাইজ মানি বেডমিণ্টন প্ৰতিযোগিতা বিধায়ক প্ৰমোদ বৰঠাকুৰে শুভাৰম্ভণি কৰিলে প্ৰতিযোগিতাখনৰ হাতত ৰেকেট লৈ বেডমিণ্টন খেলে প্ৰমোদ বৰঠাকুৰেও হাওৰাত ডকাইতৰ গুলীত নিহত এগৰাকী মহিলা হাওৰা বাগনানৰ সমীপৰ 16 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এইটো ঘটনা নিহত মহিলাগৰাকীয়ে ঝাৰখণ্ডৰ পৰা স্বামী আৰু কণমানি পুত্ৰৰ সৈতে কলকাতালৈ আহিছিল ৰাজস্থানৰ উদয়পুৰত অনুষ্ঠিত হৈছে শিল্পীগ্ৰাম মহোৎসৱ এই মহোৎসৱত কেইবাটাও বিষয়বস্তুৰ ওপৰত বালিত বৰুকা শিল্প অংকন কৰিছে শিল্পীসকলে নখন ৰাজ্যৰ শিল্পীসকলে অংশগ্ৰহণ কৰিছে এই অনুষ্ঠানত উত্তৰ প্ৰদেশৰ বৰেলীত শীতৰ প্ৰকোপ বৃদ্ধি পাইছে ঘন কুঁৱলীৰ বাবে বৰেলীত ৰেল চলাচলত বিলম্ব হৈছে ঘণ্টাৰ পিছত ঘণ্টা ধৰি প্ৰচণ্ড শীতত ষ্টেচনত ৰৈ থাকিবলগীয়া হৈছে যাত্ৰীসকল মথুৰাত ৰাজপথত সুৰাপায়ী চালকৰ বিৰুদ্ধে চলিল অভিযান নৱবৰ্ষত যাতে কোনো পথ দুৰ্ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি মথুৰা আৰক্ষীয়ে চলালে এই অভিযান প্ৰচণ্ড শীতে দুখিছে কাণপুৰবাসীক পদপথত থকা আশ্ৰয়হীন লোকসকলে এতিয়া শীতৰ প্ৰকোপৰ সৈতে যুঁজিবলগীয়া হৈছে মাত্ৰ এখন কম্বল লৈয়ে শীত নিবাৰণৰ চেষ্টা কৰিছে আশ্ৰয়হীনে
জম্মুত সন্ত্রাসবাদী আৰু নিৰাপত্তাৰক্ষীৰ মাজত সংঘৰ্ষ নিৰাপত্তাৰক্ষীৰ গুলীত তিনি সন্ত্রাসবাদীৰ মৃত্যু এখন বাহনত আহিছিল সন্ত্রাসবাদীৰ দল সংঘৰ্ষত আটাইকেইটা সন্ত্রাসবাদী নিহত স্পেইনৰ গালিসিয়াৰৰ লেৰেজ নদীত দুৰ্ঘটনাগ্ৰস্ত হৈ বাগৰি পৰিছে এখন বাছ যিখনক উদ্ধাৰ কৰা হ'ল উদ্ধাৰকাৰী দলে যাত্ৰীবাহী বাছখনৰ সাতজনকে যাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰিছিল এই দুৰ্ঘটনাত আহত হৈছিল কেইবাগৰাকী বাছ যাত্ৰী ব্ৰাজিলিয়া আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ সমীপত এটা বোমা উদ্ধাৰ কৰিছে ব্ৰাজিলৰ ফেডাৰেল জিলাৰ সামৰিক আৰক্ষীয়ে উদ্ধাৰ কৰিছে বোমাটো ইন্ধন পূৰ্বত প্ৰাকত বিস্ফোৰক ৰখাৰ অভিযোগ উত্থাপন কৰি এজন সন্দেহযুক্ত লোকক গ্ৰেপ্তাৰ কৰা হৈছে কানাডাত বম্ব ধুমুহাই সৃষ্টি কৰিছে বৰফৰ ভাস্কৰ্য কানাডাৰ অণ্টাৰিঅ'ৰ পৰ্ট ষ্টেনলিত বৰফৰে আবৃত ঘাটটোৰ মনোমোহা সৌন্দৰ্য উপভোগ কৰিছে স্থানীয় লোকে এই বিধ্বংসী ধুমুহাত এতিয়ালৈকে 49গৰাকী লোকৰ মৃত্যু হৈছে ডাঠ বৰফে ঢাকি ধৰিছে নিউয়ৰ্ক চহৰ নিউয়ৰ্কত এতিয়া আৰক্ষীৰ ৰাজপথৰ পৰা বৰফ আঁতৰোৱা দলক আগবঢ়াইছে সহায় সহযোগিতা আৰক্ষীয়ে স্থাপন কৰা কেমেৰাত বন্দী হৈছে এই সমগ্ৰ দৃশ্য ছান ডিয়েগোত প্ৰচণ্ড তুষাৰপাতৰ বাবে বিলম্ব হৈছে কেইবাখনো বিমানৰ চলাচল প্ৰচণ্ড তুষাৰপাতৰ বাবে ছান ডিয়েগোত শতাধিক যাত্ৰী আবদ্ধ হৈ পৰিছে আমেৰিকাৰ চতুৰ্থটো বৃহত্তম বিমানবন্দৰ ছাউথ ৱেষ্ট এয়াৰলাইন্স নামৰ কোম্পানীটোৱে ইতিমধ্যে সকলোকে আবদ্ধ কৰি ৰাখিব লগা হৈছে প্ৰচণ্ড তুষাৰপাতৰ বাবে ছাউথ ৱেষ্ট এয়াৰলাইন্সে বিমান বাতিল কৰিছে যাৰ বাবে আমেৰিকাৰ নেশ্বভিল বিমানবন্দৰত আবদ্ধ হৈ পৰিছে শতাধিক যাত্ৰী ডাঠ বৰফে ঢাকি ধৰিছে নিউয়ৰ্কৰ বাফেলো চহৰ প্ৰচণ্ড তুষাৰপাতৰ বাবে এতিয়া চহৰখনৰ কেইবাটাও বাট পথ বৰফৰ বাবে বন্ধ হৈ পৰিছে স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা ৱাশ্বিংটন ডিচিৰ হিমায়িত লিংকন মেমৰিয়েল ৰিফ্লেক্টিং পুল ঢাকি ধৰিছে বৰফে এতিয়া এই পুলটোৰ বৰফৰ ওপৰত খোজকাঢ়ি আনন্দ উপভোগ কৰিছে দৰ্শনাৰ্থীয়ে আৰু আমেৰিকাৰ বাফেলো চহৰৰ আৱাসীসকলৰ মাজত হাহাকাৰ পৰিস্থিতি প্ৰতিদিনে ডাঠ বৰফে ঢাকি ধৰা চহৰখনৰ আৱাসীসকলে এতিয়া আবদ্ধ হৈ পৰা ৰাজপথসমূহৰ পৰা বৰফ আঁতৰাবলৈ অব্যাহত ৰাখি অহৰহ চেষ্টা আৰু এয়া আছিল আজিৰ ছুপাৰফাষ্ট প্ৰাইম টাইম 100 বিদায় লৈছো মই কৃপাঞ্জলে নমস্কাৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ